नमस्कार भाईटी भंटी सकल जदि तुम लोग मैं खुदो जो दुयर वर्ग की हम तेता तुम लोग सहजे ऊल्ह दुबा दुयर वर्ग हल चार है ठीक है। मैं जो तीन वर्ग किमान खुदो तेता तुम लोग कह दुबा तीन वर्ग हल न किंतु मैं आज तुम लोग टिप्स शिकम जार जरिए तुम लोग जिको संख्यार वर्ग अति सहजे ऊल्ब पारा। तो बंधु बान्धवी और भाई भंटी आज मैं शिकम वर्ग के ऊल्ए जिको संख्यार मैं किसान टिप्स शिकम जार जरिए तुम लोग जिको संख्यार वर्ग ऊल्ब पारा ठीक है। इतना जीव संख्यार अंतिम अंक तो पाँच थके ठीक है। एट संख्या लो सपोज 25 এই সংখ্যাটিৰ শেষৰ পিনে কি আছে পাঁচ আছে এনেকুৱা ধৰণৰ সংখ্যা যিবোৰ সংখ্যাৰ শেষৰ অংকটো পাঁচ হয় সেই সংখ্যাৰ বৰ্গ কেনেকৈ ওলাম সেই সংখ্যাৰ বৰ্গ ওলা একদম সহজ। সংখ্যাটো আমি কেনেকৈ বৰ্গ ওলাম প্ৰথমে আমি কি কৰিম পাঁচৰ বৰ্গ ওলাম পাঁচৰ বৰ্গ কিমান হয় পাঁচৰ বৰ্গ হ'ল 25 ঠিক আছে। আৰু যিটো দ্বিতীয় তাৰ নেক্সট যিটো সংখ্যা থাকিব তাৰ লগত সেই সংখ্যাটোৰ সংখ্যাটোৰ ক্ষেত্ৰত কি কৰিম সেই সংখ্যাটোৰ দুইৰ পিছ দুই আছে যিহেতু দুইৰ পিছৰ সংখ্যাটো কি তিনি হয় তিনিৰ লগত দুই পূৰণ কৰি দিম কি হৈ যাব তিনি দুগুণ ছয় সেইদৰে আমি পঁচিছৰ বৰ্গ ওলালোঁ। তো ভাইটি ভণ্টিসকল বুজি পাইছানে মই কি কৈছোঁ যিকোনো সংখ্যা তাৰ শেষৰ পিনে অংকটো যদি পাঁচ থাকে ছাপোজ আৰু এটা সংখ্যা লওঁ আমি লওঁ 75 ঠিক আছে। এই সংখ্যাটোৰ শেষৰ অংকটো কি হয় পাঁচ হয় যিহেতু শেষৰ অংক পাঁচ হয় চ' এই সংখ্যাটিৰ বৰ্গ কেনেকৈ ওলাম প্ৰথমে আমি কি কৰিম পাঁচৰ বৰ্গ লিখিম পাঁচৰ বৰ্গ কিমান হয় 25 ঠিক আছে। পাঁচৰ বৰ্গ আমি লিখিলোঁ 25 এতিয়া তাৰপিছত সংখ্যাটো কি আছে সাত আছে হয়নে চ' সাতৰ নেক্সট সংখ্যাটো কি হয় সাতৰ নেক্সট সংখ্যাটো হ'ল আঠ তে সাত আঠ গুণ কিমান হয় সাত আঠ গুণ 56 হয়নে চ' আমি 56 বহাই দিম এনেদৰে যিকোনো সংখ্যা যাৰ শেষৰ অংকটো পাঁচ থাকে তেনেবোৰ সংখ্যাৰ বৰ্গ আমি ওলাব পাৰোঁ। আৰু কেইটামান ওলাওঁ ছাপোজ 125 ঠিক আছে 125 ইয়াৰ আমি বৰ্গ ওলাওঁ ইয়াৰ যদি আমি বৰ্গ ওলাওঁ ইয়াৰ বৰ্গ কি হ'ব প্ৰথমে আমি কি কৰিম পাঁচৰ বৰ্গ ওলাম পাঁচৰ বৰ্গ কিমান হয় 25 চ' 25 আমি ইয়াতে লিখিম 25 এতিয়া 12 পাঁচৰ আগৰ কি আছে 12 আছে চ' 12ৰ পিছৰ সংখ্যাটো কি হয় 12ৰ পিছৰ সংখ্যাটো হ'ল 13 12ৰ পিছৰ সংখ্যাটো হ'ল 13 চ' আমি কি কৰিম 12ৰ লগত 13 পূৰণ কৰি দিম 12ৰ লগত যদি আমি 13 পূৰণ কৰি দিওঁ কি হ'ব 12ৰ লগত 13 পূৰণ কৰি দিলে আমাৰ হ'ব 156 চ' আমি ইয়াতে কি বহাই দিম 156 এতিয়া আমাৰ এই 125ৰ বৰ্গটো ওলাই গ'ল। আৰু এটা লওঁ মানে যিবোৰ সংখ্যাৰ শেষৰ অংক পাঁচ থাকে 45 শেষৰ অংকটো কি হয় পাঁচ হয়নে 45ৰ শেষৰ অংক কি হয় পাঁচ হয় তাৰপৰা আমি কি কৰিম পাঁচৰ বৰ্গটো কি হয় পাঁচৰ বৰ্গ 25 এতিয়া 4 তাৰ আগৰ সংখ্যাটো কি হয় 4 4ৰ পিছত সংখ্যাটো কি হয় 5 4ৰ পিছৰ সংখ্যাটো কি হয় 5 চ' 4×5 গুণ কিমান হয় 20 আৰু এটা সংখ্যা লওঁ 35 35ৰ বৰ্গ ওলাব লাগে আমি 35ৰ বৰ্গ কেনেকৈ ওলাম চ' আমি প্ৰথমে 5ৰ বৰ্গ লিখি দিম 25 3 তাৰ 35ৰ শেষৰ অংকটো হ'ল 5 চ' 5ৰ বৰ্গটো ওলালোঁ 25 হয়নে এতিয়া তাৰ আগৰ সংখ্যাটো কি হয় 3 3ৰ পিছত কি হয় 4 3 4 দি পূৰণ কৰি দিম 3 4 গুণ 12 35ৰ বৰ্গ হ'ল 1225 এইটোতো মই শিকালোঁ যে যিকোনো সংখ্যাৰ শেষত যদি 5 থাকে তেনেহ'লে কেনেকৈ বৰ্গ ওলাওক এতিয়া মই শিকাম যিকোনো সংখ্যাৰ দিয়ক ছাপোজ আমাক দিয়ক 27 29 হা 27 দিয়ক 29 দিয়ক বা যিকোনো সংখ্যা ধৰক 54 দিয়ক যিকোনো সংখ্যাৰ বৰ্গ কেনেকৈ ওলাম যিকোনো সংখ্যাৰ বৰ্গ ওলাবৰ কাৰণে
আমি কি করিম হেতু শিকিয়া শিকি বেতিয়া ঠিক আছে মই মই আমি কি শিকিলো যে যিকোনো এটা সংখ্যার শেষত যদি পাঁচ থাকে তেনহলে আমি কেনেকে তার বর্গ সেই সংখ্যাটোর বর্গ উলাম এতিয়া আমাক যিকোনো সংখ্যা আমি কেনেকে বর্গ উলাম যিকোনো আমাক যিকোনো সংখ্যা দিলে আমি কেনেকে তার বর্গ উলাম এতিয়া সাপোজ আমাক এটা সংখ্যা দিলে আমি কি লও যিকোনো সংখ্যা ধর 27 এই সংখ্যাটোর আমি বর্গ উলাম ইয়ার আগত আমি কি শিকিলো যিকোনো সংখ্যার শেষত যদি পাঁচ থাকে সাপোজ এই সংখ্যাটোর শেষত পাঁচ আছে ইয়ার বর্গ কেনেকে উলাইছিলো প্রথমে প্রথম সংখ্যাটোর বর্গ উলাইছিলো পাঁচের বর্গ লিখছিলো 25 হয়নে তারপর এক যেটো সংখ্যা থাকিব তার নেক্সট সংখ্যাটোর লগত পূরণ করে দিব হয়নে মানে একর কি করিম একর ক্ষেত্রত যে একর পিছত দুই হয় যে একেদি দুই পূরণ করে দিম তেতিয়া আমার কি হব দুই হয়নে এতিয়া এইটো ক্ষেত্রত আমি কি করিম এইটো ক্ষেত্রত আমি কি করিম প্রথমে আমি যিকোনো সংখ্যা আমাক যদি বর্গ উলাব দিয়ে তেতিয়া আমি কি করিম যেটো সংখ্যা থাকিব সেই সংখ্যাটোর শেষরটোর বর্গ উলাম প্রথমে সাত সাত গুণ কিমান হয় সাত সাত গুণ 49 লিখি লম সাত সাত গুণ 49 হয় না এতিয়া আমি কি করিম দুয়ের বর্গ উলাম দুই দুই গুণ কিমান হয় 4 ঠিক আছে আমি লিখিলো ন এতিয়া কি করিম উপরর যিকেইটা এই উপরের প্রত্যেকটা অঙ্ক পূরণ করে দিম কেনে দুয়ে দিয়ে সাতক পড়িম পূরণ করিম আর সেইটা পূরণ ফলে দিয়ে আকো দুয়ক পূরণ করিম দুই সাত গুণ কিমান হয় 14 14 দুই গুণ কিমান হয় 28 এই 28টো কি করি 14 দুই গুণ কিমান হয় 28 কি করলো এইটো দি এইটুক পূরণ করলো আকো ইয়ার পূরণ ফলটি কিনে আকো দুয়ক পূরণ করিম দুই সাত গুণ 14 14 দুই গুণ 28 14 দুই গুণ কিমান হল 28 এই 28 সংখ্যাটো আমি কি করিম 28 সংখ্যাটো ইয়াতে বহাম ইয়াতে এনেকেভাবে বহাম যাতে এটা ঘর এড়ি দিও আমি এটা ঘর এড়ি ইয়াতে বহাম ঠিক আছে তার মানে 28টো ইয়াতে লিখি দিম এতিয়া আমি কি করিম যোগ করে দিম 9 4 8 কিমান হয় 12 12 দুই হাতত এক 4 2 6 একে 7 বুঝি পাইছা নহয় মই কি করেছো মই কি করেছো যে প্রথমে সাপোজ আরো একটা সংখ্যা লো সাপোজ 29 ইয়ার বর্গ উলাব লাগে 29ৰ বর্গ উলাব লাগে কি করিম 29ৰ যেহেতু বর্গ উলাব দিছে আমাক হয়নে সো আমি কি করিম প্রথমে 9ৰ বর্গটো ইয়াতে লিখিম 9 9 গুণ 81 81 লিখিলো 2ৰ বর্গটো লিখিম 2ৰ বর্গ কিমান হয় 4 লিখিলো এতিয়া কি করিম এই 2 9 আকৌ 2 এই তিনিওটা পূরণ করে দিম কিমান হয় 9 দুগুণ 18 18 দুগুণ কিমান হয় 36 কিন্তু 36টো এনেকেভাবে লিখিম মানে এই ইয়ার পূরণ ফলটো এনেকেভাবে লিখিম যাতে এটা ঘর ইয়াতে এড়ি দিও এটা ঘর এড়ি কেনে লিখিম যেন ইয়াতে লিখি দিও ঠিক আছে এটা আমি এটু যোগ করে দিম এক আটে ছয় কিমান হয় আটে ছয় হল আটে ছয় 14 14 চারি হাতত এক 4 3 কিমান হয় 4 3 হল 7 খাতে একে 8 841 হয় না এতিয়া আরও একটা সংখ্যা লো সাপোজ সাপোজ আরও একটা সংখ্যা লো আমি এটা সংখ্যা লো সাপোজ 91 ইয়ার বর্গ উলাব লাগে এইটো ক্ষেত্রত কি করিম 91ৰ বর্গ উলাব লাগে হয় না তো আমি কি করিম একর বর্গটো লিখিম একর এক এক গুণ কিমান হয় এক হয় না কিন্তু ইয়াতে এটা কথা মন করবলগিয়া যদি প্রথম অঙ্কটোর যিটো বর্গ ওলায় বর্গটো যদি এটা অঙ্কর হয় সাপোজ যেনে সাপোজ যদি প্রথম অঙ্কটো যদি দুই হয় ঠিক আছে দুই হলে কিমান হব 4 হব এটা অঙ্কর হবনে নাই যদি আমি সাপোজ আমি যদি 5 লো 5ৰ বর্গ কিমান 25 25ত দুটা অঙ্ক হয় কিন্তু 3ত কেইটা অঙ্ক হয় 3ত পূরণ করলে 3 3 গুণ যদি আমি পূরণ করো কিমান হব 3 3 গুণ পূরণ যদি আমি করো কি হব 3 3 গুণ যদি আমি পূরণ করো কি হব 3 3 গুণ পূরণ করলে 9 হব মানে কিন্তু ইয়াতে এটা অঙ্ক মানে যেহেতু এটা অঙ্ক যদি থাকে যদি বর্গ এটা অঙ্ক থাকে তার আগে আমি 0 পাম ঠিক আছে এক এক গুণ এক যেহেতু এটা অঙ্ক ওলায় হয় না সো আমি তার আগত 0 পাম 9 9 গুণ 81 81ৰ বর্গটো ইয়াতে লিখি দিম
ठीक है इतना कि करम यू और दुई पूरण कर दूम न एगुण न न दुगुण ऊर है तो ऊर तो पूरण इतने बहाय दूम एक घर एरीकने है एक घर एरीकने बहुत इतना आम जुग कर दूम एक आठ एक एक दुई आठ तो इतने बहुत तार मैं कि ऊल आठ हजार दुश एकाशी तमें आम नाइन्टी वन वर्ग कि ऊल आठ हजार दुश एकाशी एने आम जिको संख्यार वर्ग ऊलाओ ठीक है तेन आशा करूँ तुम लोग भिडिओ खूब भल लगिल और बहुत जानव पारा सो हाइटी भंटी सक मैं एनेकवा भिडिओ आपलोड कर तुम लोग बहुत लाभ है और तुम लोग मोर ये चेनेल तो सबसक्राइब करा और तुम लोग बंधु बान्धवी शेयर करा और तलोको सबसक्राइब करा ठीक है आज।